ফেমিলি আশা কৰিছো আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি পি এম কিষাণ সমৃদ্ধি আঁচনিৰ যদি এতিয়াও কিস্তিসমূহ পোৱা নাই আৰু আপোনালোকে 2024 বৰ্ষৰ নতুন লিষ্টখন চেক কৰিব পৰা নাই, কেনেকৈ চেক কৰিব পাৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেলেগনটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব, ওপেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব মই লিখাৰ দৰে পি এম কিষাণ বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব সেই লিংকটোত ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে পি এম কিষাণ সমৃদ্ধি আঁচনিৰ অফিচিয়েল পৰ্টেললৈ আহি যাব। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব আপোনালোকে বেনিফিচিয়াৰী লিষ্ট, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব লাগে, ইয়াত ক্লিক কৰি আমাৰ আসামটো আপোনালোকে আসামটো ইয়াত পাই যাব, চাৰি নম্বৰ আসামটো ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো, ডিষ্ট্ৰিক্ট যোনটো হয় ভালদৰে চাই আপোনালোকে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত চাব ডিষ্ট্ৰিক্ট আপোনালোকে চাব ডিষ্ট্ৰিক্টটো কৰি ল'ব। চাব ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকে ব্লক, ব্লক নামটো ছিলেক্ট কৰি ল'ব। ব্লক নামটো কৰাৰ পিছত আপোনালোকৰ আহি যাব ভিলেজ নেম, আপোনালোকৰ যোনটো ভিলেজ হয় ভালদৰে ভিলেজটো চাই ছিলেক্ট কৰি ল'ব। ভিলেজটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত এটা অপশ্যন পাব গেট ৰিপৰ্ট বুলি, এই ফোনটোত ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল। আপোনালোকে প্ৰথমে চাব পাৰে চিলিয়াৰ নম্বৰ, ফাৰ্মাৰ নেম, জেণ্ডাৰ, আপোনাৰ নামটো থাকিব, আপোনাৰ ফেল ফিমেল মেল এইটো থাকিব। আপোনাৰ চাব পাৰে সম্পূৰ্ণ লিষ্টখন আহি যাব। আৰু আপোনাৰ যদি ইয়াত নামটো নাথাকে তেন্তে আপোনালোকে তললৈ স্ক্ৰল কৰি ইয়াত যেন টু বুলি আছে বা থ্ৰী ফ'ৰ থাকিব তাত ক্লিক কৰি দিলে লিষ্টটো নেক্সট লিষ্ট আহি যাব। আপোনালোকে এনেকৈ লিষ্টখন চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি আৰু পি এম কিষাণ সমৃদ্ধি আঁচনিৰ ওপৰত কিবা আপোনালোকৰ ডাউট থাকে নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ওপৰত ভিডিঅ' বনাই আপোনালোকক আপলোড কৰি জনাই দিম। আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্রাইব কৰা প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ' যেতিয়া তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।